ডক্টৰ ভূপেন হাজৰিকা। মই ভাবোঁ যে প্ৰাক স্বাধীন কালৰ পৰা আৰম্ভ কৰি স্বৰাজোত্তৰ কাললৈকে অসমত কেইজনমান দিগ্গজ ব্যক্তিক যদি অসমীয়া মানুহে সোঁৱৰিব লাগে, তেওঁলোকৰ ভিতৰত অন্যতম ডক্টৰ ভূপেন হাজৰিকা। এইখন অসম ভূমিত চাউলুং চুকাফা আৰু শ্ৰীমন্ত শংকৰদেৱ আছিল। এইখন অসম ভূমিত জ্যোতিপ্ৰসাদ আৰু বিষ্ণু ৰাভা আছিল। এইখন অসম ভূমিতে ডক্টৰ ভূপেন হাজৰিকাও আছিল। শংকৰদেৱৰ ওপৰত, গুৰু মাধৱদেৱৰ ওপৰত অনেক গ্ৰন্থ ওলাইছে। জ্যোতি বিষ্ণুৰো সমগ্ৰ ৰচনাৱলীৰ ওপৰত সংকলন ওলাইছে। অসম প্ৰকাশন পৰিষদ আৰু ৰাভা ৰচনাৱলী প্ৰকাশন পৰিষদে উলিয়াইছে। আৰু ভূপেন্দাৰ ক্ষেত্ৰত অনেক গ্ৰন্থ প্ৰকাশ হৈছে যদিও প্ৰায়বোৰেই হৈছে নেৰেটিভ ধৰ্মী। কিন্তু মই ভাবোঁ যে প্ৰকৃত চৰিত্ৰৰ মূল্যায়ন আৰু জাতীয় জীৱনন আৰু সংগীত জগত আৰু অন্যান্য বহু পৰিক্ষেত্ৰলৈ এই ভূপেন হাজৰিকাৰ দৰে পুৰুধা ব্যক্তি এজনে অসমৰ জাতীয় জীৱনলৈ যিটো অৱদান দি গৈছে, সেইটোৰ ওপৰত কোনো উৎকৃষ্ট মানদণ্ডৰ গৱেষণাক লৈ পেলাই কিতাপ ছপা হোৱা নাই। অনেকেই তেখেতৰ ওপৰত লিখিছে, তেখেতৰ ওপৰত বক্তৃতা দিছে, তেখেতৰ ওপৰত গ্ৰন্থ প্ৰবন্ধ লিখিছে। কোনে কেনেকৈ তেখেতৰ ঘনিষ্ঠ হৈছিল, ক'ত কেনেকৈ তেখেতে জীৱন অতিবাহিত কৰিছিল, এই লিখা লেখা অনেক আছে বাতৰি কাকত আৰু ইলেক্ট্ৰনিকছ মিডিয়াতো। অন্তত যোৱা 20 বছৰমান ভূপেন্দা জীয়াই থকা অৱস্থাৰ পৰা এইবোৰৰ ওপৰত লিখা মেলা হৈ আছে, টক শ্ব' হৈছে, বিভিন্নজনে বক্তৃতা ৰাখিছে। ভূপেন হাজৰিকা মেমৰিয়েল লেকচাৰ বুলি এটা লেকচাৰ কিন্তু এতিয়ালৈকে অসম ভাৰতত হোৱা নাই, হোৱা উচিত। হ'লে কি হ'ব, মানুহজনৰ প্ৰকৃত জীৱন বিন্যাস, ভাৰ্চেটিলিটি আৰু তেখেতৰ বিভিন্ন দিশত যিটো ব্যুৎপত্তি, তাৰ প্ৰকৃত সত্যানুসন্ধান হ'ব। গতিকে মই ভাবোঁ যে ভূপেন হাজৰিকা নামৰ যিজন ব্যক্তি, যিজন ব্যক্তিক ইউনানিমাছলি অসমৰ সৰ্বপৰ্যায়ৰ লোকে, সৰ্বগোষ্ঠী, জনগোষ্ঠী, ধাৰ্মিক সম্প্ৰদায়ৰ যিকোনো লোকে আজি সন্মান কৰি স্মৰণ কৰে, তেখেতৰ সমস্ত জীৱনটোক লৈ, জীৱনটোৰ ব্যক্তিগত দিশসমূহক লৈ পেলাই নহয়, তেখেতৰ যিটো সৃষ্টিশীলতা, সৃষ্টিধৰ্মিতা, সেইটোক লৈ এক গৱেষণামূলক প্ৰকৃত সত্যানুধান হ'ব লাগে। এই কথাটোকে ভাবি মই ভাবিলোঁ, মই নিজে এখন গ্ৰন্থ লিখিবলৈ নাযাওঁ, কিন্তু মই 10 মিনিটমানকৈ 5টা খণ্ডত অডিঅ' মাধ্যমৰ জৰিয়তে আজিৰ পৰা কিছু কথা কৈ যাম, যিটো আজিৰ প্ৰথম খণ্ড। ব্যক্তিগত ৰূপত কোনোবা মাক দেউতাকে সন্তান এজনক জন্ম দিয়ে, ভূপেন্দাকো দিছিল, ষ্ট্ৰাগলত থাকে, দৰিদ্ৰতাৰ মাজেৰে ডাঙৰ দীঘল হৈ, পইচা নাথাকে পঢ়িবলৈ, সমল নাথাকে গীত গাবলৈ, এইবোৰ কথা কেৱল ভূপেন্দ্ৰৰ ক্ষেত্ৰতে প্ৰযোজ্য নহয়, পৃথিৱীত এনে বহুত শিল্পী আছে, অনেক ব্যক্তি আছে, অনেক বুদ্ধিজীৱী আছে, অনেক ৰাইটাৰ আছে, অনেক ঔপন্যাসিক আছে, যি বাল্যকালৰ পৰা ব্লেক এণ্ড হোৱাইট, আফ্ৰিকান আমেৰিকান, ইউৰোপীয়ান, ইণ্ডিয়ান, চাইনিজ, জাপানিজ, যিসকলে পৃথিৱীখনলৈ নিজস্ব সৃষ্টিৰে অৱদান যোগাই গ'ল, দৰিদ্ৰতাৰ মাজেৰে তেওঁলোক ডাঙৰ দীঘল হৈছিল। আৰু দ্বিতীয় কথাটো হ'ল যিটো ব্যক্তিগত জীৱন, সেই ব্যক্তিগত জীৱনটো
কোন মা বাপেকে ক'ত কেনেকৈ ডাঙৰ কৰিছিল, পিতৃ মাতৃটো পিতৃ মাতৃয়ে জীৱনৰ ব্যক্তিগত পৰিক্ৰমাত কেনেকৈ সংসাৰ পাতিছিল, কি কৰিছিল কি নকৰিছিল, ক'ত সংযোগ হৈছিল ক'ত বিচ্ছেদ হৈছিল, সেই কথাবোৰ একচুৱেলি বুৰঞ্জীত নাথাকে। বুৰঞ্জীত থাকি যোৱা কথাখিনি হৈছে যে সংশ্লিষ্ট ব্যক্তিজনে কি অৱদান, কি সৃষ্টিধৰ্মী অৱদান এটা জাতিলৈ, এখন দেশলৈ, তেহেলৈ সমগ্ৰ বিশ্বখনলৈ যোগাই গৈছিল। মই বিশ্বাসী হৈছোঁ যে ডক্টৰ ভূপেন হাজৰিকাৰ সমগ্ৰ সৃষ্টিকৰ্মৰ ওপৰত এটা গৱেষণালব্ধ, গৱেষণাধৰ্মী আলোকপাত হোৱা উচিত। আজিৰ প্ৰথম খণ্ডটোত মই মাত্ৰ দুটা কথা কওঁ। গীতটো গাইছে তেখেতে, জীৱনত 1,00,000 গীত 10,000 গীত গাব নালাগে। আজিকালি বহুত ছিংগাৰে কৈ দিয়ে যে মই 5,000 গীত গালোঁ জীৱনত, 5,000 গাব নালাগে নহয়। জীৱনত এখন উপন্যাস লিখিও চিৰদিনলৈ স্মৰণীয় হৈ থকা ব্যক্তিও আছে, সাহিত্য স্ৰষ্টা আছে। 10টা গান লিখি সুৰ দি কণ্ঠদান কৰাও শিল্পী পৃথিৱীত আছে, বৰেণ্য হৈ থাকে। প্ৰশ্নটো এইটো নহয় যে জীৱনত কোৱান্টিটেটিভলি তুমি কিমান কাম কৰিলা, কোৱালিটেটিভলি তুমি কিমান কাম কৰিছা, সেইটোহে আচল কথা। প্ৰশ্নটো এইটো নহয় যে এজন গায়কে, এজন গীতিকাৰে জীৱনত 1,000 গীত লিখিলে, 1,000 গীত সুৰ কৰিলে, নে 1,000 গীতত কণ্ঠদান কৰিলে। গীত 20টাও হ'ব পাৰে, কিন্তু সেইকেইটা যুগজয়ী হ'ব পাৰে, সেইটোৱে ডাঙৰ কথা দেই। এই ক্ষেত্ৰত মই জনাত ভূপেন্দাই যিখিনি গীত গাইছিল, ফিল্ম আৰু নন ফিল্ম, সেই গীতসমূহৰ কোনো এটাতে যিটো গীতৰ মান্যতা বুলি কওঁ আমি, যিটো গীতৰ মাত্ৰা বা ষ্টেণ্ডাৰ্ড ফল কৰা নাছিল। সাধাৰণতে হয় কি, সৃষ্টিকৰ্তা এজনৰ পেইণ্টিংছ, পেইণ্টিং কৰা, কবিতা লিখা, নিবন্ধ লিখা, গল্প লিখা, উপন্যাস লিখা, এই সামগ্ৰিকভাৱে যিমান সৃষ্টিকৰ্তা আছে পৃথিৱীত, তেওঁলোকৰ কিছুমান সৃষ্টি মাষ্টাৰপিচ আছিল, অথচ কিছুমান পিচ একেবাৰে মামুলি আছিল। ভূপেন্দাৰ ক্ষেত্ৰত কিন্তু সেইটো হোৱা নাছিল। ভূপেন্দাৰ কোনো এটা গান, কোনো এটা গীত, কোনো এটা সৃষ্টি, কোনো এটা সুৰ আৰু কোনো এটা কণ্ঠদান এটা মিনিমাম আৰু ন্যূনতম ষ্টেণ্ডাৰ্ডৰ তললৈ কাহানিও যোৱা নাছিল। সেইকাৰণেই তেখেত হৈছে ভূপেন হাজৰিকা। তেখেতৰ কেইটামান কোৱালিটি আছে, তেখেত ডাইভাৰ্চিট, মোৰ দৃষ্টিত তেখেত এজন ইণ্টেলেকচুৱেল, প্ৰকৃততে যাক বুদ্ধিজীৱী বুলি ক'ব পাৰি আৰু অধ্যয়ন পুষ্ট বুলি ক'ব পাৰি। অনেকেই বোল ছবিত অভিনয় কৰে, স্ক্ৰিপ্ট লিখে, অনেকেই গীত ৰচে, সুৰ দিয়ে, গীত গায়, কিন্তু এজন বুদ্ধিজীৱী শিল্পীৰ লগত অন্যবোৰৰ কিছু পাৰ্থক্য থাকে। মোৰ দৃষ্টিত এই ডক্টৰ ভূপেন হাজৰিকা নামৰ ব্যক্তিজনে জীৱনৰ এটা সময়ত ভূগোল, বুৰঞ্জী, সমাজবিদ্যা, অৰ্থনীতি, হিউমেন ৰাইটছ আদি সকলো বিষয় বস্তুৰ ওপৰত প্ৰচুৰ অধ্যয়ন কৰিছিল, আৰু সেই অধ্যয়নখিনিয়ে তেখেতৰ সমগ্ৰ পৰৱৰ্তী জীৱনৰ সৃষ্টিকৰ্মক মদত দিছিল। এইটো বৰ ডাঙৰ কথা। কি কাৰণে অসমত এজন ভূপেন হাজৰিকা আৰু তেখেতৰ লগত এটা বিয়া গুম গেপ ডিফাৰেঞ্চ থকা অনন্য শিল্পী, সেইসকলো ভাল শিল্পী, তেওঁলোকেও গীত মাত কৰিছে, গীত লিখিছে, গান গাইছে, সুৰ কৰিছে, এটা যিটো মানদণ্ডৰ যিটো পাৰ্থক্য থাকে, সেই পাৰ্থক্যটো কিয় আছে? ক্ৰিকেট অনেকেই খেলে, আজি শচীন তেণ্ডুলকাৰ, ভিভিয়ান ৰিচাৰ্ডছ, গাৰি ছবাৰ্ছ, ডন ব্ৰেডমেনৰ লগত অন্য ক্ৰিকেটাৰবোৰৰ সম্পৰ্ক আৰু অন্য ক্ৰিকেটাৰবোৰৰ ব্যৱধানটো কিহৰ কাৰণে, ইট ইজ বিকজ অফ দি ক্লাছ, যিটো ক্লাছ ডিফাৰেঞ্চ সৃষ্টিৰ, সেই ক্ষেত্ৰত ভূপেন্দা অনবদ্য। মই ভাবোঁ যে
ভূপেন হাজৰিকাৰ মৃত্যুৰ পিছত অসমত এনে এজন অন্য অনবদ্য সৃষ্টিশীল ব্যক্তিয়ে তেওঁৰ স্থান দখল কৰক কিন্তু মই জীয়াই থকালৈকে আৰু পৰৱৰ্তী অনেক বছৰলৈকে অনেক দশকলৈকে এইটো মই বৰ সম্ভাৱনাৰূপে দেখা নাই আউট এণ্ড আউট ইণ্টেলেকচুৱেল মোক যদি সোধে যে ভূপেন হাজৰিকা কোন আছিল মই ক'ম যে তেখেত এজন প্ৰকৃতাৰ্থত অত্যন্ত অধ্যয়নপুষ্ট বুদ্ধিজীৱী আছিল তেখেতে সমাজনীতি অৰ্থনীতি ৰাজনীতি মানৱ অধিকাৰ বুৰঞ্জী ইতিহাস অসমখনৰ বুৰঞ্জী ভাৰতখনৰ বুৰঞ্জী পৃথিৱীখনৰ বুৰঞ্জীৰ বিষয়ে এটা সময়ত প্ৰচুৰ অধ্যয়ন কৰিছিল সেইখিনি যদি তেখেতে জীৱনৰ প্ৰাৰম্ভিক বছৰকেইটাত অধ্যয়ন নকৰিলেহেঁতেন তেনেহ'লে এনে বুদ্ধিদীপ্ত গানসমূহ তেখেতে ৰচনাও কৰিব নোৱাৰিলে